এই পৃথিৱীত সকলোতকৈ শ্ৰেষ্ঠ কোন পুৰুষ নে মহিলা পৃথিৱীতে জীৱস্বাস্থ্যৰ ভিতৰত সকলোতকৈ শক্তিশালী বলৱান আৰু অধিক গুৰুত্ব কাৰ বেছি পুৰুষসকলৰ নে মহিলাৰ হয়তো কিছুমানে ক'ব এই পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠ হৈছে পুৰুষসকল আনহাতে আন কিছুমানে আকৌ ক'ব যে সবাতোকৈ শ্ৰেষ্ঠ হৈছে মহিলা কাৰণ মহিলাৰ পৰাই এই পৃথিৱীখনৰ সৃষ্টি হৈছে কিন্তু প্ৰকৃত সত্যতাৰ বিষয়ে জানিলে আপুনিও আচৰিত হ'ব এই ভিডিঅ'টো শেষলৈকে চালে আপোনালোকৰো মনৰ ধাৰণা সলনি হৈ যাব গতিকে শ্ৰেষ্ঠ কোন এই বিষয়ে জানিবলৈ এই ভিডিঅ'টি শেষলৈকে চাব নমস্কাৰ বন্ধুসকল মই মানস কেৱী আৰু আপোনালোকে চাই আছে আমাৰ চেনেল জ্ঞান মন্ত্ৰ যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেল জ্ঞান মন্ত্ৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে পলম নকৰি ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ ঘটনা আৰু কাহিনী নিতৌ পাই থাকিবলৈ তেন্তে বলক আমি পুনৰ ভিডিঅ'ৰ মাজলৈ আগবাঢ়োঁ এসময়ৰ কথা এবাৰ এখন দেশৰ এজন ৰজাই তেওঁৰ ৰাজ্যৰ প্ৰজাসকলৰ ওপৰত এক পৰীক্ষা কৰি চাবলৈ বিচাৰিলে তেওঁ বিচাৰিলে যে তেওঁ প্ৰজাসকলৰ প্ৰত্যেক ঘৰ মানুহৰ কাৰ ঘৰত কাৰ হুকুম বেছিকৈ চলে পত্নীৰ হুকুম চলে নে স্বামীৰ হুকুম চলে এই কথাৰ বিষয়ে জানিব বিচাৰি ৰজাই পাছদিনা ঘোষণা কৰিলে যে যিখন ঘৰত পত্নীৰ হুকুম চলে অৰ্থাৎ পত্নীৰ কথা মতে সেই ঘৰখন চলে সেই ঘৰখনৰ এজন সদস্য আহি তেওঁৰ ৰাজপ্ৰসাদৰ পৰা আপেল লৈ যাওঁ আনহাতে যিখন ঘৰত স্বামীৰ হুকুম চলে সেইখন ঘৰৰ মানুহ আহি ৰাজপ্ৰসাদৰ পৰা একোটাকৈ ধুনীয়া ঘোঁৰা লৈ যাওক ৰজাৰ এই ঘোষণাৰ পাছতে পাছদিনা ৰাজপ্ৰসাদত প্ৰজাসকলৰ ভিৰ লাগিল সকলো প্ৰজা আহি ৰাজপ্ৰসাদত উপস্থিত হ'ল সকলো পুৰুষে একোটাকৈ আপেল লৈ ঘৰলৈ উভতি গ'ল ৰজাই ভাবিলে সন্ধিয়াই হবৰ হ'ল সকলোবোৰ পুৰুষে দেখোন আপেলহে লগত লৈ গৈছে মোৰ ৰাজ্যত এনেই এখনো ঘৰ নাইনে যিখন ঘৰত স্বামীৰ কথা মতে চলে তেনেদৰে ৰজাই ভাবি থাকোঁতে ৰাজপ্ৰসাদত এজন দাঢ়ি থকা সুস্থ সবল ব্যক্তি আহি উপস্থিত হ'ল তেওঁ অহা মাত্ৰকেই ৰজাক ক'লে যে মোৰ ঘৰত কেৱল মোৰ হুকুমহে চলে মানুহজনৰ কথা শুনি ৰজা খুবেই আনন্দিত হ'ল তেতিয়া ৰজাই ক'লে যোৱা আমাৰ ৰাজপ্ৰসাদৰ ঘোঁৰাশালৰ পৰা সবাতোকৈ ধনীয়া কলা ঘোঁৰাটো তুমি লৈ যোৱা আৰু মানুহজনে তেতিয়া ঘোঁৰাটোলৈ ঘৰলৈ উভতি গ'ল ৰজাই হুমুনিয়া কাঢ়ি গ'লে যি নহওক অন্তত এজন হ'লেওতো এনেকুৱা মানুহ পালোঁ যিখন ঘৰত কেৱল পুৰুষৰ দপদপনি বা স্বামীৰ হুকুম চলে যি অন্তত নিজৰ কথামতে চলে আৰু পত্নীৰ কথা নুশুনে কিন্তু কিছু সময় পিছত সেই দাঢ়ি থকা মানুহজনে কলা ঘোঁৰাটোলৈ ৰাজপ্ৰসাদলৈ উভতি আহিল আৰু সেই মানুহজন আহি ৰজাক ক'লে মহাৰাজ মোৰ এই ঘোঁৰাটো সলনি কৰি দিয়ক মোৰ পত্নীয়ে ঘোঁৰাটো দেখা মাত্ৰকেই কৈছে কলা ঘোঁৰা হেনো অশুভ বগা ঘোঁৰা শান্তিৰ প্ৰতীক গতিকে আপুনি মোক এটা বগা ঘোঁৰাহে দিয়ক মানুহজনৰ এই কথাখিনি শুনি ৰজাৰ প্ৰচণ্ড খং উঠিল আৰু ৰজাই খঙৰ ভমকতে ধমকি দি মানুহজনক ক'লে তুমি এতিয়াই ঘোঁৰাটো য'ৰ পৰা লৈ গৈছিলা তাত থৈ ইয়াৰ পৰা অনতিপলমে উভতি যোৱা নহ'লে কিন্তু তোমাৰ কথা ভয়ংকৰ হ'ব এনেদৰেই সময়বোৰ পাৰ হৈ গ'ল আৰু নিশা হ'ল তেতিয়া মন্ত্ৰীয়ে ৰজাৰ অৱসৰত আহি ক'লে মহাৰাজ সকলোবোৰ পুৰুষে আজি আপেলেই ঘৰলৈ নিলে কিন্তু আপুনি যদি আপেলৰ সলনি পাঁচ কই চাউল দিলে হয় তেতিয়া আমাৰ প্ৰজাসকলে অন্তত কিছু সকাহ পালে হয় ৰজাই তেতিয়া মন্ত্রীক কলে ভাবিছিলোঁ কিন্তু আমাৰ ৰাণীয়ে কলে আপেল দিলেই ভাল হব ময়ো চাউলৰ পৰিৱৰ্তে আপেলেই দিলো ৰজাৰ কথা শুনি মন্ত্ৰীয়ে কলে মহারাজ আপোনাকো এটি আপেল কাটি দিওঁ নেকি তেতিয়া মন্ত্ৰীৰ কথাখিনি শুনি ৰজাই খুব লাজ পালে আৰু লাজতে তলমূৰ কৰিলে আৰু ৰজাই নিজৰ গাতে থকা ভুল উপলব্ধি কৰিলে মন্ত্ৰীৰ কথাৰ প্ৰত্যুত্তৰ দি ৰজাই ক'লে যে নালাগে থাকিবলৈ দিয়া কিন্তু তুমি এই উপদেশ বা পৰামৰ্শটো মোক ৰাজপ্ৰসাদতে কিয় নিদিলা আৰু সেয়া নকৰি তুমি এই গভীৰ নিশা মোক অকলশৰীয়াকৈ লগ কৰি এই কথা এষাৰ যে ক'লা তেতিয়া মন্ত্ৰীয়ে ৰজাৰ মুখলৈ চাই সেমেনা সেমেনিকৈ লাজ লাজ কৰি ক'লে যে মহাৰাজ এই পৰামৰ্শ মই কালি ৰাতিপুৱাহে দিম বুলি ভাবিছিলোঁ কিন্তু মোৰ পত্নীয়ে ক'লে যে যাওক এতিয়াই মহাৰাজক এই পৰামৰ্শটো দি আহক আৰু সেইবাবেহে মই ৰাতিপুৱালৈ অপেক্ষা নকৰি এই ৰাতিয়েই আপোনাক এই পৰামৰ্শটি দিবলৈ আহিলোঁ ৰজাৰ তেতিয়া মন্ত্ৰীৰ অৱস্থা বুজিবলৈ বাকী নাথাকিল আৰু তেতিয়া ৰজাই এটি মিচিকিয়া হাহি মারিলে আৰু মন্ত্ৰীক কলে যে আপেলটি ঘৰলৈ লৈ যাবা নেকি নাইবা মই তোমাৰ ঘৰলৈ পঠাই দিম কাহিনীটো শুনি নিশ্চয় আপোনাৰ মুখতো হাহি বিৰিঙিল নিশ্চয় আপোনাৰো ভাল লাগিল পিছে কাহিনীটোৰ মাজত লুকাই আচল আসল কিনো সেই কথা কমেন্ট বক্সত আপুনি উল্লেখ কৰিবলৈ নাপাহৰিব কিন্তু এই কাহিনীটো শুনাৰ পাছত বহুতেই হয়তো ভাবিছে যে পুৰুষতকৈ মহিলাৰ শক্তি বেছি বা মহিলাই হৈছে এই পৃথিৱীৰ সবাতোকৈ শ্ৰেষ্ঠ কিন্তু তেনে কথা নহয় মৰমৰ পত্নী বা যাক আজীৱনৰ বাবে নিজৰ কৰি লোৱা হয় সেইগৰাকী মানুহৰ মতামত জনাতো বা বুজাটো অত্যন্ত প্ৰয়োজন সেয়া কাৰোবাক উচ্চ বা নিজ দেখাবলৈ নহয় এনেও যিকোনো কাম সম্পন্ন করার আগতে আনর পরামর্শ লওয়া উচিত স্থলত নিজর অর্ধাঙ্গিনী বা পত্নীর পরামর্শ যদি লওয়া হয় আৰু তাতক আন একো নহয় আপনার হয়তো বাবা আর পার্বতীর ফটো কৈ দেখিছে শিব পার্বতী এজনে আনজনের অর্ধাঙ্গিনীর কাহিনী হয়তো আগতেই শুনিছে এই পৃথিবীত পতিপত্নী ইজনে আনজনের অৰ্ধাংগিনী প্ৰতিপত্নীৰ এই শক্তিৰ আগত আন কোনো শক্তিয়ে টিকিব নোৱাৰে সেইবাবে এই পৃথিৱীত সকলোতকৈ শক্তিশালী বস্তু হৈছে প্ৰতিপত্নীৰ মাজৰ সম্পৰ্ক অৰ্থাৎ তেওঁলোকৰ যদি মৰম চেনেহ আৰু ভালপোৱা একত্ৰিত হৈ থাকে তেওঁলোকৰ মাজত কোনো বাহিৰা শক্তিয়ে প্ৰৱেশ কৰিব নোৱাৰে গতিকে শ্ৰেষ্ঠ বুলি আমি পুৰুষ আৰু মহিলাৰ যিকোনো এটাক ক'ব নোৱাৰোঁ পুৰুষ আৰু মহিলা নিজ নিজ কৰ্মস্থানত দুয়ে শ্ৰেষ্ঠ শ্ৰেষ্ঠতাৰ প্ৰমাণ কেৱল পুৰুষ আৰু মহিলা হিচাপে নহয় শ্ৰেষ্ঠ সেইজনেই যিয়ে আনৰ অপকাৰ নকৰাকৈ সত্য পথত থাকি নিজৰ দায়িত্ব পালন কৰি যায় আৰু ধৰ্মক সদায় প্ৰাধান্য দিয়ে এই বিষয়ত আপোনালোকৰ মতামত কি আমাক কমেণ্ট বক্সত জনাওক লগতে যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক এটি কৰিবলৈ নাপাহৰিব লগতে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গ আৰু আত্মীয় স্বজনৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু তেওঁলোকৰ মতামত এই বিষয়ত কি তাক সুধিব যদি আমাৰ চেনেলত আপোনালোক নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে কাষতে থকা বেল আইকানটো টিপি দিব আমাৰ ভিডিঅ'বোৰ সময়মতে পাই থাকিবলৈ তেন্তে বন্ধুসকল পুনৰ এনেকুৱা ধৰণৰ জ্ঞানবৰ্ধক ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় আই অসম